নমস্কার জি, নাথ ইডুকেশনলৈ আপোনালোক স্বাগতম জনাইছোঁ। আমি যাম মহেশ ধাম। পৰীক্ষাত আমাৰ আজি একেবাৰে মানুহ নাই, দেওবাৰ না আজি। ইয়াতে অসম ভিত্তিক নাও খেল হয়, নাও খেল প্ৰতিযোগিতা হয়। আমি এতিয়া গৈ আছোঁ, আমি এতিয়া ঘূৰিব লাগিব ৰাইট চাইডে। ৰাইট চাইডে ঘূৰিলোঁ, আমি এতিয়া পালোঁ আহি মহেশ ধাম। মহেশ ধামত যাওঁ ওপৰলৈ উঠি বাইক দি, আৰু এয়া আমি মহেশ ধামৰ ওপৰলৈ উঠি আহিছোঁ। খোজকাঢ়ি খোজকাঢ়ি বাইক আনিছিলোঁ, নাহিল বাইকখন, আৰু উঠি নাহিল। তাকেই বাইকখন অলপ প্ৰব্লেম হৈ আছে, চ' উঠি নাহিল। আধা আৰু উঠি আহিল বাৰু, তাৰপাছৰখিনি নাহিল। পুৰা ভাগৰ হৈ উঠি উঠি আহি আছোঁ, তেওঁ চাওঁগৈ বুলি মন্দিৰ কি হয়। আহিছিলোঁ ছজন, দুজন পিছত খোজকাঢ়ি আহি আছে, আৰু দুজন বাইক লৈ আগত গ'লগৈ। এতিয়া নতুন বাইক আছে, নতুন বাইক কাৰণে ওপৰত গ'ল বাইক লৈ। আমি এতিয়া খোজকাঢ়ি আহি আছোঁ আধা বাটত বাইক থৈ। আমি এতিয়া বহুত ওপৰত আছোঁ মাটিৰ পৰা, বহু ওপৰলৈ উঠি আহিলোঁ পাহাৰৰ। এয়া শিল, পাহাৰ ওপৰ জলফাই খাম এতিয়া। এইটো হৈছে কুঁৱা, ইমান পাহাৰৰ ওপৰত যে কুঁৱা আছে, আৰু পানীবোৰ ইমান ওপৰত আছে, কেনেকৈ আছে ধৰিব নোৱাৰি, কিন্তু পানী আছে, অলপ লেতেৰা হ'ব পাৰে। ভাল লাগিছে দৃশ্যটো। এয়া ভকতবিলাক বহি আছে, আৰু আমি এতিয়া ওপৰলৈ যাওঁ, ওপৰলৈ যাই চাওঁ। সত্যম শিৱম সুন্দৰম, আমি চেণ্ডেল খুলিলোঁ।
এই আমি যাম এটা কৈলা হলৈ বুলি এইফালে যায় কৈলা হলৈ এয়া পাপুদা আৰু নঞ্জিতা পাপুদা বলক যাওঁ কৈলা হলৈ এবাৰ উঠি চাওঁ অঁ চাই আহোঁ কেনেকুৱা লাগে কৈলাসত বহুত সৌন্দৰ্য বহুত ধুনীয়া মহেজ দাম আৰু আহি ভাল লাগিছে ৰাস্তাবোৰ দেখি বিশেষ ইমান ধুনীয়া লাগিছে কি কম ভাষা নাই পাহাৰৰ চেপে চেপে হয় ধুনীয়া লাগিছে এয়াই হ'ল কৈলাস আমি কৈলাসত উঠিলোঁ এতিয়া আমি এতিয়া আছোঁ কৈলাসৰ ওপৰত চাওক কি ধুনীয়া মনোমোহা ধুনীয়া দৃশ্য একেবাৰে ওপৰত এতিয়া আমি কৈলাসৰ পৰা নামি আহি আছোঁ বহুত তললৈ যাব লাগিব এতিয়া এইটো হৈছে জগন্নাথ মন্দিৰ আমি জগন্নাথ মন্দিৰলৈ আহি আছোঁ এতিয়া জগন্নাথ মন্দিৰ মানে পুৰীত থকা জগন্নাথ মন্দিৰ নহয় এটা মন্দিৰ আছে যাৰ নাম জগন্নাথ সেইকাৰণে কৈছোঁ জগন্নাথ মন্দিৰ এইটোৱে হৈছে জগন্নাথ মন্দিৰ অলপ ওপৰত আছে সোমাই যাওঁ ভিতৰৰ পৰা চাওঁ অলপ সেৱা এটা লৈ আহোঁ সেয়াকৈ আহিলোঁ সেয়াকৈ আহি পালোঁহি যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক